ছাত্ৰসকলে এই আলোচনা কৰিছোঁ শংকৰদেৱ বিদ্যানিকণৰ পঞ্চম শ্ৰেণীৰ গণিতৰ অধ্যায় টু এৰ তিনি নম্বৰৰ প্ৰশ্নটো খালী ঠাইৰ পূৰ কৰা ইয়াতে খালী ঠাইত লাখ যোগ হাজাৰ যোগ এশ এঘাৰ দিয়া আছে হাজাৰৰ স্থানটো আৰু লাখৰ স্থানটো লিখিব লাগে একক দহক শতক হাজাৰ অযুত লাখ লাখৰ ঘৰত পাঁচ লিখিম কাৰণ পাঁচটো পাঁচৰ কাৰণ পাঁচটো লাখৰ ঘৰত আছে তাৰপাছতে হাজাৰ ঘৰত লিখিম একক দহক শতক হাজাৰ হাজাৰ ঘৰত তিয়াল্লিছটো লিখিম ফৰ্টি থ্ৰী লিখিম শেষত এশ এঘাৰটো বেলেগকৈ দেখুৱাইছে এইবাৰ আহিলে লাখ অযুত হাজাৰ শেষত পাঁচশ আছে ন তেনেকৈ দেখুৱাব লাগিব হাজাৰ ঘৰটো দেখুৱাব লাগিব অযুতো ঘৰ দেখুৱাব লাগিব তাৰপিছত লাখৰ দিব লাগে প্ৰথমে লাখটো দেখুৱাম একক দহক শতক হাজাৰ অজুত লাখ লাখৰ ঘৰত তিনি আছে হয়নে তাৰপিছতে দুইটো নিযুতৰ ঘৰত আছে কিন্তু নিজুতৰ কথা কোৱা নাই গতিকে দুই দহ তিনিটো আমি লাখৰ ঘৰত লিখিম তাৰমানে তেইছ লাখ তাৰপিছতে অযুত একক দশক শতক হাজাৰ অযুত এক অযুত হাজাৰৰ ঘৰত একক দশক শতক হাজাৰ হাজাৰৰ ঘৰত চাৰি আছে গতিকে ইয়াতে চাৰি হাজাৰ এইদৰে আমি এইটো বুজি পালোঁ তেইছখনকেইটা ভালকৈ লিখি দিছোঁ তাৰপাছতে নিযুত লাখ হাজাৰ শ কিমান শ আৰু কিমান নিযুক্ত তুলি ল'ব লাগে একক দহক শতক হাজাৰ অযুত লাখ নিযুত নিযুটৰ ঘৰত দুই আছে গতিকে দুই নিযুট হ'ল শতকৰ ঘৰত চাৰি আছে গতিকে চাৰিশলি চাৰি লিখিলোঁ এতিয়া সত্যনে অসত্য লিখা সাত হাজাৰ সাতশ যোগ সত্তৰ সাত হাজাৰৰ লগত সাতশ তাৰপাছত সত্তৰ যোগ কৰিব লাগে এইটো উত্তৰটো দিয়া হৈছে সাত হাজাৰ সাতশ সত্তৰ বুলি দিছে ঠিক আছে সাত হাজাৰ সাতশ সত্তৰ ঠিকে আছে এইটো সত্য নাই এইটো পঢ়োঁতে আমি যেনেকৈ পঢ়িছোঁ এইখিনি পঢ়োঁতেও সেই একেধৰণেই হৈছে গতিকে সত্য হ'ল তাৰপিছতে ইয়াৰ তেসত্তৰ হাজাৰ একৈছৰ তিনিটোৱে তিনিশ বুজাইছে চাওঁ ইয়াতে একক দশ শতক হাজাৰ তিনিৰ স্থানটো ইয়াতে তিনিৰ স্থানটো হাজাৰত আছে কিন্তু ইয়াত তিনিয়ে তিনিশ বুলি বুজাইছে মিছা কথা ভুল গতিকে অসত্য তিনিটো হাজাৰৰ ঘৰত আছে শতকৰ ঘৰত নাই গতিকে তিনিশ নহয় অসত্য চৌৰান্ন দশমিক দুই পাঁচৰ দুইৰ স্থানীয়মান দুই শতাংশ চৌৰান্ন দশমিক দুই পাঁচৰ দুই স্থানীয়মান এই দুই সংখ্যাটো স্থানীয়মান সুধিছে দুই সংখ্যাটো স্থানীয়মান ইয়াতে দুই শতাংশ বুলি কৈছে নিশ্চয় দশমিকৰ ঠিক কাষৰ বা দশমিক এৰিয়ে প্ৰথম যিটো সংখ্যা পোৱা যায় সেইটোৰ স্থান দশাংশ হয় ইয়াতে শতাংশ বুলি কৈছে গতিকে এইটো অসত্য তিৰাল্লিছ হাজাৰ দুশ দহ সমান চাৰিশ বয়ত্ৰিছ যোগ দহ বুলি দেখুৱাইছে তিৰাল্লিছ হাজাৰ দুশ দহটোত চাৰিশ বত্ৰিছ যোগ দহ হ'ব নোৱাৰে এই দুটা যোগ কৰিলে এইটো ওলাব নোৱাৰে গতিকে অসত্য ধন্যবাদ সকলোৱে